নমস্কাৰ আসাম টেকটক্সৰ প্ৰতিগৰাকী দৰ্শকক মাৰিফাই স্বাগতম জনাইছো দৰ্শকসকলে এই মুহূৰ্তত লৈছো কেইবাটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰীৰ দ্বাৰা আচৰণ কৰক গৌৰৱ গগৈয়ে নিৰ্ধাৰণ কৰিছে বিজেপিৰ গৌৰৱ গগৈ সভাপতি হোৱাৰ পাছত নিৰ্ধাৰণ হৈছে মুখ্যমন্ত্ৰী আৰু বিজেপিৰ মুখ্যমন্ত্ৰী হতাশাত ভোগা স্বাভাৱিক মুখ্যমন্ত্ৰীৰ দ্বাৰা আচৰণ কৰক মুখ্যমন্ত্ৰীৰ কাম কাজ কথা বতৰা মুখ্যমন্ত্ৰীৰ দ্বাৰা হ'ব লাগে উকাচতুৱাৰ ৰাজনীতি আৰু হস্তীয়া ৰাজনীতিৰ পৰা আঁতৰি থাকক মুখ্যমন্ত্ৰীৰ আবাসনৰ পদ মৰ্যাদা বৰ্তাই ৰাখক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ অনুৰোধ অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈ গৌৰৱ গগৈ সভাপতি হোৱাৰ পাছত নিৰ্ধাৰণ হৈছে মুখ্যমন্ত্ৰী আৰু বিজেপিৰ এই মুহূৰ্তত আহি পৰিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ ধুবুৰীত অবৈধ মাংস উদ্ধাৰৰ পাছতেই চলিল বুলডোজাৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই প্ৰশাসনৰ দয়া নাই ক্ষমতাৰ নীতি ধুবুৰী বালুচৰ হনুমান মন্দিৰৰ কাষত উদ্ধাৰ হৈছিল সন্দেহজনক মাংস ঈদগাৰ কাষত থকা বিশেষ সম্প্ৰদায়ৰ লোকৰ দোকানৰ বিৰুদ্ধে উঠিছিল অভিযোগ অবৈধ দোকান ভঙাৰ দাবী কৰিছিল উত্তেজিত লোকে বুলডোজাৰে ভাঙি দিলে ইখনৰ পিছত সিখন দোকান নিষিদ্ধ মাংস উদ্ধাৰক লৈ ধুবুৰীত সাব্যস্ত কৰা হৈছিল প্ৰতিবাদ একাংশ দোকানত নিষিদ্ধ মাংস বেহা চলে বুলি উত্থাপন হৈছিল অভিযোগ ধুবুৰীত অবৈধ মাংস উদ্ধাৰৰ পাছতেই চলিল বুলডোজাৰ এই মুহূৰ্তত আহি পৰিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ লাখপতি বাইদেউৰ তালিকাত কোন কোন মহিলাৰ নাম কিছু সময়ৰ পাছতেই প্ৰকাশ পাব তালিকা ৰাজ্যৰ লাখ লাখ মহিলাৰ বাবে আহিল ভাল খবৰ কিছু সময়ৰ পাছতে প্ৰকাশ পাব লাখপতি বাইদেউৰ তালিকা আত্মসহায়ক গোটৰ কোন কোন মহিলাই পাব চৰকাৰী ধন তালিকাত আপোনাৰ নাম আছেনে অনলাইনতে চাব পাৰিব আপুনি তালিকাত থাকিলে আপুনিও পাব প্ৰথম কিস্তি 10,000 টকা মুকলিকৈ চাব পৰাকৈ প্ৰতিখন জিলাৰ তালিকা প্ৰকাশ কৰিব চৰকাৰে সমষ্টিয়ে তালিকাভুক্ত প্ৰতিগৰাকী মহিলাই পাব ধন কোন সমষ্টিত কেতিয়া দিয়া হ'ব ধন তাৰো প্ৰকাশ পাব তালিকা ইতিমধ্যে এই আঁচনিৰ বাবে কেবিনেটত 1450 কোটি টকাৰ অনুমোদন ৰাজ্যৰ লাখ লাখ মহিলাৰ বাবে আহিল ভাল খবৰ কিছু সময়ৰ পাছতে প্ৰকাশ পাব লাখপতি বাইদেউৰ তালিকা এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ দেশ কঁপাই যোৱা ভয়ংকৰ ৰেল দুৰ্ঘটনা জীৱন শেষ হৈ গ'ল 5 জনৰ দেশ কঁপাই যোৱা ভয়ংকৰ দুৰ্ঘটনা ৰেলৰ পৰা বাগৰি মৃত্যু 5 জন লোকৰ মুম্বাইত সংঘটিত ভয়ংকৰ ৰেল দুৰ্ঘটনা অতিৰিক্তভাৱে যাত্ৰী কঢ়োৱাৰ বাবে ৰেলখনত সংঘটিত হৈছিল অঘটন 10 গৰাকীতকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মুম্বা আৰু দিৱা ৰেলৱে ষ্টেচনৰ মাজত সংঘটিত হৈছিল অঘটন দেশ কঁপাই যোৱা ভয়ংকৰ ঘটনা ৰেলৰ পৰা বাগৰি মৃত্যু 5 গৰাকী লোকৰ মুম্বাইত সংঘটিত ভয়ংকৰ ৰেল দুৰ্ঘটনা অতিৰিক্তভাৱে যাত্ৰী কঢ়োৱাৰ বাবে ৰেলখনত সংঘটিত হয় অঘটন 10 গৰাকীতকৈ অধিক যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এই মুহূৰ্তত আহি পৰিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ NRCত বহু খেলিমেলি আছে অসমৰ পুনৰীক্ষণ হ'ব লাগে NRCক লৈ সদনত বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ NRCখন চূড়ান্ত হোৱা বুলি ভবাটো ভুল NRC বহু খেলিমেলি আছে বহু লোকে বিভিন্ন উপায়েৰে নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে NRCত নাম থাকক বা নাথাকক বাংলাদেশী বিতৰণ হ'বই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমত পুনৰীক্ষণ হ'ব লাগে NRCখন চূড়ান্ত হোৱা বুলি ভবাটো ভুল NRCত বহু খেলিমেলি আছে বহু লোকে বিভিন্ন উপায়েৰে নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে NRCত এই মুহূৰ্তত আহি পৰিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ অসমৰ চুকে কোণে আৰম্ভ হৈছে অভিযান বিশেষ মাংসৰ উদ্ধাৰক লৈ তৎপৰ আৰক্ষী মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে অবৈধ গোবধ আৰু বিশেষ মাংসক লৈ অভিযান আৰক্ষী অসমৰ চুকে কোণে অভিযান আৰম্ভ কৰিলে অসম আৰক্ষীয়ে ধুবুৰী হোজাই শ্ৰীভূমি কামৰূপ মেট্ৰত আৰক্ষীৰ অভিযান আৰম্ভ কাছাৰ শিলচৰতো আৰক্ষীৰ অভিযান আৰম্ভ অবৈধ মাংসৰ লগত জড়িত ইজনৰ পিছত সিজনক আটক কৰিছে আৰক্ষীয়ে হোজাই
হোজাই ভূঞাপট্টিৰ পৰা 14 কেজি মাংসসহ আটক আমিৰ হুছেইন। গুৱাহাটী মাছ খোৱাৰ পৰা গো মাংসসহ আটক যুৱতী। শ্বেহনাজ আনোৱাৰ নামৰ যুৱতীগৰাকীৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ। কাছাৰত 9জনকৈ লোকক আটক কৰিছে আৰক্ষীয়ে। শ্ৰীভূমিৰ 7জন লোক পৰিল আৰক্ষীৰ জালত। হোজাইত গো মাংস কেন্দ্ৰ কৰি সৃষ্টি হৈছিল উত্তাপ্ত পৰিস্থিতিৰ। এই মুহূৰ্তত আহি পৰিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ। অধিক তীব্ৰ গতিত চলিব অবৈধ বাংলাদেশীৰ অভিযান। ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ডিচিসকলে ৰাতি বাংলাদেশী চিনাক্ত কৰিলে ৰাতিয়ে খেদিব পাৰিব বাংলাদেশীক। 1971 পাছত অহা সকলো লোককে অবৈধ বাংলাদেশী। অধিক তীব্ৰ গতিত চলিব অবৈধ বাংলাদেশীৰ অভিযান। অধিক তীব্ৰ গতিত চলিব অবৈধ বাংলাদেশীৰ অভিযান। সদনত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এই পৰ্যন্ত 300ৰো অধিক অবৈধ বাংলাদেশীক বিতৰণ কৰা হৈছে। এই ক্ষেত্ৰত পূৰ্বতকৈ অধিক সক্ৰিয় আৰক্ষী প্ৰশাসন। সংশ্লিষ্ট জিলাসমূহৰ ডিচিক দিয়া হ'ব সম্পূৰ্ণ কৰ্তৃত্ব। এতিয়াৰ পৰা দুটা প্ৰক্ৰিয়াৰ প্ৰব্ৰজনকাৰীসকলক খেদা হ'ব। এটা প্ৰক্ৰিয়া হৈছে ট্ৰিবিউনেল। মই ভুল বুলি প্ৰমাণ নোহোৱালৈকে বহিষ্কাৰৰ প্ৰক্ৰিয়া চলি থাকিব। পুছবেক শব্দ নাই, কিন্তু ৰিমুভ শব্দ আছে। মই যদি ভুল তেন্তে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হওক বিৰোধী। ভিত্তিবৰ্ষ 1971 ক্ষেত্ৰত কোনো আপোচ কৰা নহ'ব। সদনত হুংকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ডিচিসকলে ৰাতি বাংলাদেশী চিনাক্ত কৰিলে ৰাতিয়ে খেদিব পাৰিব বাংলাদেশীক। দৰ্শকসকল, এই মুহূৰ্তত ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ পৰা আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। মেঘালয়ত সন্ধানহীন সোনামক উত্তৰ প্ৰদেশত উদ্ধাৰ। পেচাধাৰী ঘাতকক হতুৱাই স্বামী ৰাজাক হত্যা কৰাইছিল সোনমে। মেঘালয়ৰ শ্বিলঙৰ পৰা সন্ধানহীন সোনম ৰঘুবংশীক উত্তৰ প্ৰদেশৰ গাজীপুৰত উদ্ধাৰ কৰা হয়। আৰক্ষীৰ মতে সোনমে হত্যা কৰিছিল স্বামী ৰাজা ৰঘুবংশীক। দৰ্শকসকল, এই মুহূৰ্তত পুনৰবাৰ আহি পৰিছে এটা ডাঙৰ খবৰ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে পালে বিদেশীৰ বিৰুদ্ধে পশুপাত অস্ত্ৰ। বিদেশী বহিষ্কাৰ তথা বিতৰণক লৈ অচিৰে ৰাজ্য চৰকাৰে এক অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব। শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ঘোষণা কৰিছে। যোৱা 7 জুন 2025 নলবাৰীত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ঘোষণা কৰিছে যে অচিৰে অসমে বিদেশী অনুপ্ৰৱেশকাৰীক চিনাক্ত আৰু বহিষ্কাৰৰ বাবে পূৰ্বে এক বিশেষ আইন পুনৰ প্ৰযোজ্য কৰাৰ চিন্তা কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি আইনৰ অধীনত বিদেশী বহিষ্কাৰৰ বাবে অসমে কাম কৰিব তাৰ সন্দৰ্ভতো ব্যাখ্যা আগবঢ়ায়। মুখ্যমন্ত্ৰীয়ে কয় যে অসমে শেহতীয়াকৈ 1950 চনৰ দি ইমিগ্ৰেশ্যন এক্ট 1950ৰ সহায়ত বিদেশী চিনাক্তকৰণ আৰু বিতৰণ কৰাৰ চিন্তা চৰ্চা কৰিছে। মুখ্যমন্ত্ৰীৰ মুখত এই আইনখনৰ নাম শুনাৰ পাছতে এতিয়া সকলোৰে মনলৈ প্ৰশ্ন আহিছে যে কি আছিল দি ইমিগ্ৰেণ্টছ এক্ট 1950। বিদেশী চিনাক্তকৰণ আৰু বিতৰণৰ বাবে এই আইনখনে কিদৰে অসমক সহায় কৰিব তাক লৈ ভিন্ন চৰ্চা আৰম্ভ হৈছে। এতিয়া একবাৰ আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকল, এই মুহূৰ্তত ৰাষ্ট্ৰীয় ৰাজনীতি প্ৰেক্ষাপটৰ পৰা আহি পৰিছে এটা ডাঙৰ খবৰ। কেনেকৈ ফিক্সিং কৰি মহাৰাষ্ট্ৰ দখল কৰিছিল বিজেপিয়ে। ৰাহুলৰ বিস্ফোৰক অভিযোগৰ প্ৰত্যুত্তৰ নিৰ্বাচন আয়োগৰ। মহাৰাষ্ট্ৰ নিৰ্বাচনত বিজেপিয়ে কেনেকৈ জয়লাভ কৰিছিল সেই সন্দৰ্ভত শেহতীয়াকৈ ৰাহুল গান্ধীয়ে মহা অভিযোগ উত্থাপন কৰিছে। ৰাহুল গান্ধীয়ে কয় যে ফিক্সিং কৰি মহাৰাষ্ট্ৰ দখল কৰিছিল বিজেপিয়ে। মহাৰাষ্ট্ৰ নিৰ্বাচনত বিজেপিয়ে কেনেকৈ জয়লাভ কৰিছিল সেই সন্দৰ্ভত শেহতীয়াকৈ ৰাহুল গান্ধীয়ে মহা অভিযোগ উত্থাপন কৰিছে। ৰাহুল গান্ধীয়ে কয় যে ফিক্সিং কৰি মহাৰাষ্ট্ৰ দখল কৰিছিল বিজেপি। এক লেখাৰ জৰিয়তে ৰাহুল গান্ধীয়ে তন্নকৈ এই মহা অভিযোগ উত্থাপন কৰাৰ পিছতে এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই লেখাত ৰাহুল গান্ধীয়ে বহুকেইটা বিস্ফোৰক অভিযোগ উত্থাপন কৰিছিল আৰু ইয়াৰ উত্তৰ দিছে দেশৰ নিৰ্বাচন আয়োগে। গান্ধীৰ অভিযোগ নাকচ কৰি আয়োগে ৰাহুল গান্ধীৰ অনা অভিযোগসমূহ অস্বীকাৰ কৰি নিৰ্বাচন আয়োগে কয় দেশৰ নিৰ্বাচনৰ প্ৰস্তুতি এক দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰে সম্পন্ন হয়। ভোটগ্ৰহণৰ প্ৰস্তুতি, ভোটগ্ৰহণ আৰু ভোট গণনাৰ প্ৰক্ৰিয়াত ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলৰ অনুমোদিত প্ৰতিনিধি উপস্থিত থাকে। শীৰ্ষ পৰ্যায়ৰ পৰা নিম্ন পৰ্যায়লৈকে দল প্ৰাৰ্থীৰ অনুমোদিত প্ৰতিনিধিৰ উপস্থিতিত সম্পন্ন হোৱা নিৰ্বাচনত কোনো ধৰণৰ অনিয়মৰ সুযোগ নাথাকে বুলি আয়োগে স্পষ্ট কৰি দিয়ে।